Hello students, welcome to Ask Tutorial Point. এয়া হৈছে হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰৰ ষ্টেটিষ্টিক্স কমপ্লিট কোৰ্ছ সিৰিজৰ 4th লেকচাৰ। আজি আমি এই লেকচাৰটোত ডিফাৰেন্স অপাৰেটৰ আৰু শিফট অপাৰেটৰ কিছুমান প্ৰপাৰ্টি ডিসকাস কৰিম আৰু লগতে সিহঁতৰ ৰিলেশ্যন আৰু প্ৰপাৰ্টি ইউজ কৰি কিছুমান প্ৰবলেম সলভ কৰিম। ওকে, সো লেটস ষ্টাৰ্ট। ডিফাৰেন্স অপাৰেটৰ আৰু শিফট অপাৰেটৰে এলজেব্ৰাৰ কিছুমান বেসিক ল স্যাটিসফাই কৰে, লাইক ডিস্ট্ৰিবিউটিভ ল, কমিউটেটিভ ল, এছ'চিয়েটিভ ল এণ্ড দ্য ল অফ ইন্ডাইসেছ। এই প্ৰত্যেকটো ল আমি কৰবাত নহলে কৰবাত ষ্টাডি কৰি আহিছো, হাই স্কুল লেভেলতে হওক বা কলেজ লেভেলত। ওকে, গতিকে আমি এই লজ বিলাক ষ্টাডি নকৰো, কিন্তু এই ল বিলাকৰ থ্ৰু আমি ডেল্টা আৰু ইৰ প্ৰপাৰ্টিসমূহ ডিসকাস কৰিম। সো লেটস ষ্টাৰ্ট উইথ देयर ফাৰ্স্ট প্ৰপাৰ্টি। প্ৰপাৰ্টি 1ত কোৱা হৈছে যে ডেল্টা আৰু ই কমিউটেটিভ but with respect to constants only, not for variables. For example, if c is a constant, then delta c f of x হক আমি লিখিব পাৰো c delta f of x। অৰ্থাৎ কোনো এটা ফাংশনৰ লগত যদি কনস্ট্যান্ট মাল্টিপ্লাই হৈ থাকে আৰু যদি আমি সেই কনস্ট্যান্ট মাল্টিপ্লাই হৈ থকা ফাংশনটোৰ ওপৰত ডেল্টা অপাৰেট কৰো, তেতিয়া সেই কনস্ট্যান্টটো ডেল্টাৰ বাহিৰলৈ গুচি আহিব আৰু ডেল্টা সেই ফাংশনটোৰ ওপৰত এপ্লাই হ'ব। যদি ডেল্টা 2 sin x হয়, তেন্তে আমি এই প্ৰপাৰ্টি মতে লিখিম 2 times of delta sin x। যেহেতু আমি জানো যে delta f of x is equal to f of x plus h minus fx, গতিকে ইয়াক ফাৰ্দাৰ সিম্পলিফাই কৰি আমি পাম 2 times of sin x plus h minus sin x। ঠিক তেনেকৈ অপাৰেটৰ ই ক্ষেত্ৰটো আমি একেটা ৰিলেশ্যনে পাম, সেয়া হৈছে e c fx is equal to c e fx। যদি e 10 times x square হয়, তেন্তে আমি লিখিম by using this property 10 times ex square। যেহেতু আমি জানো যে e fx is equal to f of x plus h, গতিকে এই এক্সপ্ৰেছনটো হ'ব 10 times x plus h whole square। ওকে, আই হোপ তোমালোকে এই প্ৰপাৰ্টিটো ভালকৈ বুজি পাইছা। প্ৰপাৰ্টি 2ত আমাক কোৱা হৈছে যে অপাৰেটৰ ডেল্টা আৰু ই both are distributive in nature with respect to addition. Say f of x and g of x be any function, then we can write delta f of x plus g of x is equal to delta f of x plus delta g of x. Okay, for example, delta x plus log x plus 3 times of cos x is equal to আমি লিখিব পাৰো delta x plus delta log x, আৰু যেহেতু 3 কনস্ট্যান্ট হয়, গতিকে 3 cos x ৰ ওপৰত ডেল্টা অপাৰেট হোৱাৰ পিছত আমি লিখিম 3 times of delta cos x। আৰু তোমালোকে মন কৰিছা যে ইয়াত আমি প্ৰপাৰ্টি 1 এপ্লাই কৰিলো, ৰাইট? এই এক্সপ্ৰেছনটো আমি এই ইকুৱেশ্যনটো ইউজ কৰি সিম্পলিফাই কৰিব পাৰো, কিন্তু মই নকৰো, এয়া তোমালোকে ট্ৰাই কৰিবা। ওকে, ঠিক তেনেকৈ e f of x plus g of x is equal to হ'ব e fx plus e g of x। For example, e sin x plus cos x is equal to আমি লিখিম এই প্ৰপাৰ্টিটো ইউজ কৰি e sin x plus e cos x। আৰু যদি আমি এই এক্সপ্ৰেছনটো ফাৰ্দাৰ সিম্পলিফাই কৰিব বিচাৰো, তেন্তে আমি এই ইকুৱেশ্যনটো থ্ৰু সিম্পলিফাই কৰিব পাৰো, আৰু এয়াও মই নকৰো, তোমালোকে ট্ৰাই কৰিবা। ওকে, থাৰ্ড প্ৰপাৰ্টিত আমাক কোৱা হৈছে যে অপাৰেটৰ ডেল্টা আৰু ই লিনিয়াৰ, অৰ্থাৎ যদি a আৰু b কনস্ট্যান্ট হয় আৰু f of x আৰু g of x be any function, then we can write delta a fx plus b g of x is equal to a delta fx plus b delta g of x। Actually এই প্ৰপাৰ্টিটো প্ৰপাৰ্টি 1 আৰু 2 ৰ এক্সটেনশন বুলি ক'ব পাৰো, ৰাইট? ফৰ এক্সাম্পল, যদি delta 3 times e raised to power x plus 1 by 3 x cube equal to আমি লিখিব পাৰো 3 times delta e raised to power x plus 1 by 3 delta x cube। ঠিক তেনেকৈ অপাৰেটৰ ইৰ ক্ষেত্ৰটো আমি লিখিব পাৰো e a fx plus b g of x is equal to a e fx plus b e g of x। For example, e root 7 log x minus 2 by x is equal to আমি লিখিম root 7 e log x minus 2 times of e 1 by x। ওকে, আৰু এয়া হৈছে আমি ডিসকাস কৰি থকা অপাৰেটৰ ডেল্টা আৰু ইৰ লাষ্ট প্ৰপাৰ্টি। এই প্ৰপাৰ্টিটোত কোৱা হৈছে ডেল্টা আৰু ই ল অফ ইন্ডাইসেছ মানি চলে, অৰ্থাৎ delta raised to power m delta raised to power n f of x আমি লিখিব পাৰো delta raised to power m plus n fx। For example, যদি delta square delta cube e raised to power x হয়, তেন্তে আমি লিখিম according to law of indices যে delta raised to power 2 plus 3 e raised to power x, অৰ্থাৎ delta raised to power 5 e raised to power x। ওকে, ঠিক তেনেকৈ অপাৰেটৰ ইৰ ক্ষেত্ৰটো আমি লিখিব পাৰো e raised to power m e raised to power n fx is equal to e raised to power m plus n fx। যদি e square twice x হক, আমি লিখিব পাৰো 2 times e raised to power 1 plus 2 x, অৰ্থাৎ 2 times e cube x। ইয়াত যেহেতু 2 কনস্ট্যান্ট হয়, গতিকে 2 অপাৰেটৰ ইৰ বাহিৰত লিখা হৈছে, ৰাইট?
এয়া আছিলে অপাৰেটৰ ডেল্টা আৰু ইৰ কিছুমান বেছিক প্ৰপাৰ্টি আৰু এই প্ৰপাৰ্টিবিলাক আমি এই লেকচাৰটোৰ শেষৰ ফালে কিছুমান যেতিয়া প্ৰব্লেম সলভ কৰিম তেতিয়া এই প্ৰপাৰ্টিবিলাক আমি ইউজ কৰিম ওকে এতিয়া আমি ডেল্টা আৰু ইৰ কিছুমান ইম্পৰ্টেণ্ট পইণ্ট ডিছকাছ কৰিম আৰু এইবিলাক তোমালোকে নোট হিচাপে ৰাখি থবা ওকে সো ফাৰ্ষ্ট ইম্পৰ্টেণ্ট পইণ্টটো হৈছে দি অপাৰেটৰ্ছ ডেল্টা এণ্ড ই আৰ নট কমিউটেটিভ উইথ ৰেছপেক্ট টু ভেৰিয়েবল অৰ্থাৎ যদি ডেল্টা এফ অফ এক্স ইনটু জি অফ এক্স হয় তেন্তে আমি এফ অফ এক্স ডেল্টা জি অফ এক্স লিখিব নোৱাৰোঁ ঠিক তেনেকৈ ই এফ অফ এক্স ইনটু জি অফ এক্স যদি হয় আমি এফ অফ এক্স ইনটু ই জি অফ এক্স লিখিব নোৱাৰোঁ এয়া কেৱল ফাংচনটোৰ লগত কনষ্টেণ্ট মাল্টিপ্লাই হৈ থাকিলেহে পচিবল হ'ব অৰ্থাৎ একৰ্ডিং টু প্ৰপাৰ্টি 1 ডেল্টা এণ্ড ই কমিউটেটিভ উইথ ৰেছপেক্ট টু কনষ্টেণ্টছ অনলি নট ফৰ ভেৰিয়েবল অ'কে ফৰ এক্সাম্পল যদি ডেল্টা সাইন এক্স ইনটু কছ এক্স হয় তেন্তে আমি সাইন এক্স ডেল্টা কছ এক্স লিখিব নোৱাৰোঁ ইয়াত অপাৰেটৰ ডেল্টা দুইটা ফাংচনৰ ওপৰত এট দ্য সেম টাইম এপ্লাই হ'ব আৰু এয়া অপাৰেটৰ ইৰ ক্ষেত্ৰতো সেমেই হ'ব ওকে এণ্ড নেক্সট সেকেণ্ড ইম্পৰ্টেণ্ট পইণ্টটো হৈছে যদি চি এটা কনষ্টেণ্ট হয় তেন্তে আমি যদি এই কনষ্টেণ্টটোৰ ওপৰত অপাৰেটৰ ডেল্টা এপ্লাই কৰোঁ তেতিয়া ই আমাক দিয়ে 0 তাৰ মানে ডেল্টা অফ এনি কনষ্টেণ্ট ইজ ইকুৱেল টু অলৱেজ 0 ফৰ এক্সাম্পল ইফ এফ অফ এক্স ইজ ইকুৱেল টু 3 অৰ্থাৎ ইয়াত এফ অফ এক্স হৈছে এটা কনষ্টেণ্ট ফাংচন তাৰ মানে এক্সৰ যিকোনো ভেলিউৰ কাৰণে ফাংচনটোৰ আউটকাম বা ইমেজ সদায় 3 হয় এতিয়া এই কনষ্টেণ্ট ফাংচনটোৰ ওপৰত যদি ডেল্টা এপ্লাই কৰোঁ তেন্তে আমি পাম by using this equation it is 0 কিন্তু এটা কনষ্টেণ্টৰ ওপৰত অপাৰেটৰ ই এপ্লাই কৰিলে আমি সেই কনষ্টেণ্টটোকে ঘূৰাই পাওঁ ফৰ এক্সাম্পল ইফ এফ অফ এক্স ইজ ইকুৱেল টু -1 দেন ই -1 ইকুৱেল টু হ'ব -1 ৰাইট আমাৰ থাৰ্ড ইম্পৰ্টেণ্ট পইণ্টটো হৈছে ই ডেল্টা ইকুৱেল টু ডেল্টা ই এই ৰিলেশ্যনটো এক্সামৰ কাৰণেও ইম্পৰ্টেণ্ট কেতিয়াবা এই ৰিলেশ্যনটো প্ৰুভ কৰিবলৈ দিব পাৰে অ'কে তেন্তে আহা ভেৰিফাই কৰোঁ লেফ্ট হেণ্ড চাইড ইজ ইকুৱেল টু ৰাইট হেণ্ড চাইড অৰ নট ইয়াক প্ৰুভ কৰিবৰ বাবে আমি প্ৰথমে কনচিডাৰ কৰিম যিকোনো এটা আৰ্বিট্ৰেৰী ফাংচন সে এফ এক্স এতিয়া আমি লেফ্ট হেণ্ড চাইড পাৰ্টটোক আমি লিখিব পাৰোঁ ই ডেল্টা এফ এক্স যিহেতু ডেল্টা এফ এক্স ইজ ইকুৱেল টু এফ অ' এক্স প্লাছ এইচ মাইনাছ এফ এক্স হয় গতিকে ই ডেল্টা এফ এক্স ইজ ইকুৱেল টু আমি লিখিম ই এফ অ' এক্স প্লাছ এইচ মাইনাছ এফ এক্স এতিয়া অপাৰেটৰ ই যদি ডিষ্ট্ৰিবিউট কৰোঁ তো আমি লিখিম ই এফ অ' এক্স প্লাছ এইচ মাইনাছ ই এফ এক্স যিহেতু আমি জানো যে ই এফ এক্স ইজ ইকুৱেল টু এফ অ' এক্স প্লাছ এইচ হয় গতিকে ই এফ অ' এক্স প্লাছ এইচ মানে হ'ব এফ অ' এক্স প্লাছ 2h মাইনাছ ই এফ এক্স মানে আমি লিখিব পাৰোঁ এফ অ' এক্স প্লাছ এইচ যিহেতু ডেল্টা এফ এক্স ইজ ইকুৱেল টু এফ অ' এক্স প্লাছ এইচ মাইনাছ এফ এক্স হয় গতিকে এফ অ' এক্স প্লাছ 2h মাইনাছ এফ অ' এক্স প্লাছ এইচক আমি লিখিব পাৰোঁ ডেল্টা এফ অ' এক্স প্লাছ এইচ আকৌ যিহেতু ই এফ এক্স ইজ ইকুৱেল টু এফ অ' এক্স প্লাছ এইচ হয় গতিকে ডেল্টা এফ অ' এক্স প্লাছ এইচ মানে আমি লিখিব পাৰোঁ ডেল্টা ই এফ এক্স আৰু বোথ ছাইড কম্পেয়াৰ কৰি আমি পাম ই ডেল্টা ইকুৱেল টু ডেল্টা ই এইদৰে আমি লেফ্ট হেণ্ড ছাইড ইজ ইকুৱেল টু ৰাইট হেণ্ড ছাইড ভেৰিফাই কৰিব পাৰোঁ অ'কে এতিয়া আমি অপাৰেটৰ ডেল্টা আৰু ই ইউজ কৰি কিছুমান প্ৰব্লেম সলভ কৰিম অ'কে তো ফাৰ্ষ্ট এক্সাম্পলটো হৈছে ইফ এফ এক্স ইজ ইকুৱেল টু এক্স বাই এক্স প্লাছ 1 দেন উই নিড টু ফাইণ্ড ডেল্টা কিউব এফ এক্স এণ্ড ই স্কুৱেৰ এফ এক্স where we are given h equal to 1 অৰ্থাৎ ইণ্টাৰভেল অফ ডিফাৰেঞ্চিং আমাক দি থোৱা আছে সেয়া হৈছে 1 অ'কে এতিয়া মিলাব লাগে ডেল্টা কিউব এফ এক্স আৰু ডেল্টা কিউব এফ এক্স আমি লিখিব পাৰোঁ ডেল্টা স্কুৱেৰ ডেল্টা এফ এক্স যিহেতু আমি জানো ডেল্টা এফ এক্স ইজ ইকুৱেল টু এফ অ' এক্স প্লাছ এইচ মাইনাছ এফ এক্স ৰাইট তেন্তে আমি ইয়াক লিখিব পাৰোঁ এইদৰে ডেল্টা স্কুৱেৰ এফ অ' এক্স প্লাছ 1 মাইনাছ এফ এক্স ইয়াত মই এইচৰ সলনি লিখিছোঁ 1 কিয়নো আমাক ইণ্টাৰভেল অফ ডিফাৰেঞ্চিং দি থোৱা আছে 1 ৰাইট অ'কে এতিয়া এইফালে মন কৰা যে আমাক যিহেতু ফাংচন দি থোৱা আছে এফ অফ এক্স ইজ ইকুৱেল টু এক্স বাই এক্স প্লাছ 1 গতিকে এই ফাংচনটোত যদি এক্সৰ ভেলু 1 পুট কৰোঁ তেতিয়া আমি পাম 1 বাই 1 প্লাছ 1 যদি মই 3 পুট কৰোঁ তেতিয়া আমি লিখিম 3 বাই 3 প্লাছ 1 ঠিক তেনেকৈ যদি মই এক্স প্লাছ 1 পুট কৰোঁ তেতিয়া আমি পাম এক্স প্লাছ 1 বাই এক্স প্লাছ 1 প্লাছ 1 অৰ্থাৎ এক্স প্লাছ 1 বাই এক্স প্লাছ 2 গতিকে আমি ইয়াক লিখিব পাৰোঁ ডেল্টা স্কুৱেৰ এক্স প্লাছ 1 ডিভাইডেড বাই এক্স প্লাছ 2 মাইনাছ এক্স বাই এক্স প্লাছ 1 অ'কে এতিয়া এই দুটা টাৰ্ম সিম্প্লিফাই কৰি আমি ওপৰত নিউমেৰেটৰত পাম ডেল্টা স্কুৱেৰ এক্স স্কুৱেৰ প্লাছ টুৱাইজ এক্স প্লাছ 1 মাইনাছ এক্স স্কুৱেৰ মাইনাছ টুৱাইজ এক্স ডিভাইডেড বাই এক্স প্লাছ 1 এক্স প্লাছ 2 ৰাইট ইয়াত প্লাছ টুৱাইজ এক্স আৰু মাইনাছ টুৱাইজ এক্স যাব কেনচেল ঠিক তেনেকৈ এক্স স্কুৱেৰ আৰু মাইনাছ এক্স স্কুৱেৰ যাব কেনচেল আৰু কেনচেল যোৱাৰ পাছত আমাৰ থাকে অৰ্থাৎ আমি পাম ডেল্টা স্কুৱেৰ 1 বাই এক্স প্লাছ 1 এক্স প্লাছ 2
ওকে এতিয়া আমি 1 by x plus 1 x plus 2 again delta 2 times অপাৰেট কৰিব লাগিব আৰু ডেল্টা স্কোৱাৰক আমি লিখিব পাৰোঁ এইদৰে ওকে আৰু ভিতৰত 1 by x plus 1 x plus 2 যেনেকৈ আছে আমি তেনেকৈ ৰাখি থম ওকে যেহেতু আমি জানো যে ডেল্টা এফ এক্স ইজ ইকুৱেল টু এফ এক্স প্লাছ এইচ মাইনাছ এফ এক্স হয় গতিকে এই ইকুৱেশ্যনটো ফ'ল' কৰি আমি ইয়াক এইদৰে লিখিব পাৰোঁ সেয়া হৈছে ডেল্টা 1 by x plus 2 x plus 3 minus 1 by x plus 1 x plus 2 আৰু তোমালোকে পাহৰি নাযাবা যে আমাক h equal to 1 দি থোৱা আছে এই দুটা টাৰ্মৰ যেতিয়া আমি এলচিএম লওঁ তেতিয়া আমি পাম x plus 1 x plus 2 x plus 3 ৰাইট আৰু ওপৰত হ'ব x plus 1 minus x plus 3 এটা সিম্পলিফাই কৰাৰ পাছত আমি নেক্সট এক্সপ্ৰেছনটো পাম সেয়া হৈছে ডেল্টা minus 2 divided by x plus 1 x plus 2 x plus 3 ৰাইট ফাইনেলি আমি minus 2 divided by x plus 1 x plus 2 x plus 3 যদি আমি ডেল্টা অপাৰেট কৰোঁ তেতিয়া আমি ডেল্টা কিউ এফ অফ এক্সৰ আনচাৰ পাই যাম যেহেতু আমি জানো যে ডেল্টা এফ এক্স ইজ ইকুৱেল টু এফ অফ এক্স প্লাছ এইচ মাইনাছ এফ এক্স হয় গতিকে এই ইকুৱেশ্যনটো ফ'ল' কৰি আমি পাম minus 2 divided by x plus 2 x plus 3 x plus 4 minus 2 divided by x plus 1 x plus 2 x plus 3 য'ত আমাক h equal to 1 দি থোৱা আছে ৰাইট এতিয়া এই দুটা টাৰ্মৰ এলচিএম লৈ আমি পাম x plus 1 x plus 2 x plus 3 x plus 4 আৰু ওপৰৰ নিউমেৰেটৰ ছেকশ্যনটো সিম্পলিফাই কৰি আমি পাম minus 2x minus 2 plus 2x plus 8 এতিয়া প্লাছ 2x আৰু মাইনাছ 2x যাব কেনচেল আৰু 8ৰ পৰা 2 মাইনাছ কৰিলে আমি পাম 6 গতিকে ফাইনেলি আমি আনসাৰ পাম 6 divided by x plus 1 x plus 2 x plus 3 x plus 4 right so therefore our answer is delta q f x is equal to 6 divided by x plus 1 into x plus 2 into x plus 3 into x plus 4 আমি এই প্ৰবলেমটো অৰ্থাৎ ডেল্টা কিউ এফ এক্সৰ ভ্যালু ডেল্টা ইকুৱেল টু ই মাইনাছ 1 এই ৰিলেশ্যনটো ইউজ কৰিও সলভ কৰিব পাৰিলোহেঁতেন তেতিয়া আমি লিখিলোহেঁতেন ডেল্টা কিউ এফ এক্স ইজ ইকুৱেল টু ই মাইনাছ 1 হোল কিউব এফ এক্স এণ্ড দেন নেক্সট ষ্টেপত আমি লিখিলোহেঁতেন ই মাইনাছ 1 হোল কিউব এক্স বাই এক্স প্লাছ 1 কিয়নো আমাৰ ফাংচন দি থোৱা আছিলে এক্স বাই এক্স প্লাছ 1 অ'কে এতিয়া ই মাইনাছ 1 হোল কিউবক আমি এ মাইনাছ বি হোল কিউব ফৰ্মত বা বাইনমিয়েল থিয়ৰমত যদি আমি এক্সপাণ্ড কৰোঁ এক্সপাণ্ড কৰাৰ পাছত আমি অপাৰেটৰ ই এই ফাংচন অৰ্থাৎ এক্স বাই এক্স প্লাছ 1 ওপৰত যদি আমি এপ্লাই কৰোঁ তেতিয়া আমি ডেল্টা কিউ এফ এক্সৰ আনচাৰ পাই যাম কেতিয়াবা কি হয় যে কিছুমান ফাংচনৰ ওপৰত এই ৰিলেশ্যনটো ইউজ কৰিলে ইজি হয় আৰু কিছুমান ফাংচনত এই ৰিলেশ্যনটো ইউজ কৰিলে ডিফিকাল্ট হৈ গ'বলৈ অ'কে এতিয়া এই লেকচাৰটো শেষ হোৱাৰ লগে লগে তোমালোকে এই ছেইম প্ৰব্লেমটোকে অৰ্থাৎ ডেল্টা কিউ এফ এক্সৰ ভ্যালু এই ৰিলেশ্যনটোৰ সহায়ত কৰিবলৈ চেষ্টা কৰিবা আৰু কৰি মোক কমেণ্ট ছেকশ্যনত জনাবা যে ৰিলেশ্যনটো ইউজ কৰিলে ইজি হয় নে নকৰিলে ইজি হয় অ'কে এক্সাম্পল 1ৰ পৰা আমি উলিয়ালোঁ ডেল্টা কিউ এফ অফ এক্সৰ ভ্যালু এতিয়া আমি ওলাব লাগে ই স্কোৱাৰ এফ অফ এক্সৰ ভ্যালু কিমান হ'ব যেহেতু আমি জানো যে ই ৰেজ টু পাৱাৰ কে এফ অফ এক্স ইজ ইকুৱেল টু এফ অফ এক্স প্লাছ কে এইচ হয় গতিকে ই স্কোৱাৰ এফ অফ এক্স আমি লিখিব পাৰোঁ এফ অফ এক্স প্লাছ 2 ইয়াত মই এফ অফ এক্স প্লাছ 2 এইচ নাই লিখা কিয়নো আমাক কুৱেশ্যনটো দি থোৱা আছে এইচ ইকুৱেল টু 1 ৰাইট যেহেতু আমাৰ ফাংচন দি থোৱা আছে এফ অফ এক্স ইজ ইকুৱেল টু এক্স বাই এক্স প্লাছ 1 আৰু মই অলৰেডি কৈছিলোঁ যদি মই ফাংচনটো 1 পুট কৰোঁ আমি লিখোঁ 1 বাই 1 প্লাছ 1 ঠিক তেনেকৈ যিহেতু ইয়াত ফাংচনটো এফ অফ এক্স প্লাছ 2 আছে গতিকে আমি লিখিম এক্স প্লাছ 2 ডিভাইডেড বাই এক্স প্লাছ 2 প্লাছ 1 আৰু ফাইনেলি ই স্কোৱাৰ এফ অফ এক্সৰ ভ্যালু আমি পাম সেয়া হৈছে এক্স প্লাছ 2 ডিভাইডেড বাই এক্স প্লাছ 3 therefore our answer is e square f of x is equal to x plus 2 divided by x plus 3 right এতিয়া আমি ডিসকাস কৰিম এক্সাম্পল নাম্বাৰ 2 এক্সাম্পল নাম্বাৰ 2 ত আমাক ইভালুৱেট কৰিবলৈ কোৱা হৈছে ডেল্টা স্কয়াৰ বাই ই ৰেজ টু পাৱাৰ x হওক তেন্তে হা ইয়াক আমি সলভ কৰোঁ যেহেতু আমি জানো যে ডেল্টা ইকুৱেল টু ই মাইনাছ 1 হয় গতিকে ডেল্টাৰ ঠাইত যদি আমি ই মাইনাছ 1 লিখোঁ তেন্তে আমি পাম এই এক্সপ্ৰেশ্যনটো ৰাইট এতিয়া ই মাইনাছ 1 হোল স্কোৱাৰক যদি এ মাইনাছ বি হোল স্কোৱাৰ ফৰ্মত যদি আমি এক্সপাণ্ড কৰোঁ তেতিয়া আমি পাম ই স্কোৱাৰ মাইনাছ 2ই প্লাছ 1 আৰু এই টাৰ্মটো আমি সিম্পলিফাই কৰাৰ পাছত আমি থাৰ্ড ষ্টেপত পাম ই মাইনাছ 2 প্লাছ ই ইনভাৰ্ছ ই ৰেজ টু পাৱাৰ এক্স এতিয়া ই টু দ্য পাৱাৰ এক্স যদি আমি ডিষ্ট্ৰিবিউট কৰোঁ তেতিয়া আমি লিখিব পাৰোঁ ই ৰেজ টু পাৱাৰ এক্স মাইনাছ 2 টাইমছ অফ ই ৰেজ টু পাৱাৰ এক্স প্লাছ ই ইনভাৰ্ছ ই ৰেজ টু পাৱাৰ এক্স অ'কে ই ৰেজ টু পাৱাৰ এক্স আমি লিখিব পাৰোঁ ই টু দ্য পাৱাৰ এক্স প্লাছ এইচ মাইনাছ 2 টাইমছ অফ ই ৰেজ টু পাৱাৰ এক্স প্লাছ ই ইনভাৰ্ছক আমি লিখিব ই ইনভাৰ্ছ ই ৰেজ টু পাৱাৰ এক্স আমি লিখিব পাৰোঁ ই টু দ্য পাৱাৰ এক্স মাইনাছ এইচ কিয়নো আমি জানো ই এফ এক্স মানে হৈছে এফ অ' এক্স প্লাছ এইচ আৰু ই ৰেজ টু পাৱাৰ কে এফ অফ এক্স মানে হৈছে এফ অ' এক্স প্লাছ কে এইচ ৰাইট এতিয়া ই টু দ্য পাৱাৰ এক্স যদি আমি কমন লওঁ তেতিয়া আমি পাম ই ৰেজ টু পাৱাৰ এক্স ই টু দ্য পাৱাৰ এইচ মাইনাছ 2 প্লাছ ই ৰেজ টু পাৱাৰ মাইনাছ এইচ আৰু এয়াই হৈ যাব ইয়াৰ আনচাৰ
ৰাইট এতিয়া আমি ডিসকাস কৰিম এক্সাম্পল নম্বৰ 3 আৰু এক্সাম্পল নম্বৰ 3 ত আমাক ইভালুৱেট কৰিবলৈ কোৱা হৈছে ডেল্টা স্কয়াৰ log x ডেল্টা স্কয়াৰ log x আমি লিখিব পাৰো ডেল্টা log x ৰাইট আমি জানো যে ডেল্টা fx = f(x + h - fx) হয় গতিকে ডেল্টা log x মানে লিখিব পাৰো log x + h - log x right since we know log m minus log n is equal to log m by n হয় গতিকে log x + h - log x মানে লিখিব পাৰো log x + h divided by x right log x + h divided by x ৰ ওপৰত যদি ডেল্টা অপাৰেট কৰো আৰু যদি আমি এই ইকুৱেশ্যনটো ফলো কৰো তেতিয়া আমি পাম log x + 2h divided by x + h minus log x + h divided by x right again আমি যদি এই প্ৰপাৰ্টি ইউজ কৰো লগাৰিথমৰ তেতিয়া আমি লিখিব পাৰো log x + 2h divided by x + h into x by x plus h finally আমি আনসার পাম log x into x plus 2h divided by x plus h whole square right এতিয়া আমি ডিসকাস কৰিম এক্সাম্পল নম্বৰ 4 আৰু এক্সাম্পল নম্বৰ 4 ত কোৱা হৈছে যে show that the first difference of f of x is equal to 5 raised to power x at x equal to 2 is 100 আৰু যত কোৱা আছে interval of differencing being unity অৰ্থাৎ আমাৰ interval of differencing দি থোৱা আছে h equal to 1 আৰু কোৱা আছে যে এই ফাংশনটোত অৰ্থাৎ f of x is equal to 5 raised to power x এই ফাংশনটোৰ যদি আমি ফাৰ্স্ট ডিফাৰেন্স উলাও আৰু সেই ফাৰ্স্ট ডিফাৰেন্স যদি আমি x equal to 2 পুট কৰো তেতিয়া ইয়াৰ আনসাৰটো 100 আহিব লাগে আৰু এইটোকে আমি এই স্টেটমেন্টটোকে আমাক প্ৰুফ কৰিব কোৱা হৈছে ওকে গতিকে আমি এই স্টেটমেন্টটো প্ৰুফ কৰিব কাৰণে প্ৰথমে আমি লব লাগিব এই ফাংশনটোৰ ফাৰ্স্ট ডিফাৰেন্স আৰু যেতিয়া আমি ফাৰ্স্ট ডিফাৰেন্স উলাও তেতিয়া আমি ইয়াক ৰিপ্ৰেজেন্ট কৰো ডেল্টা fx ৰে ৰাইট আৰু যেতিয়া ইয়াত ফাংশন f of x is equal to 5 raised to power x হয় গতিকে আমি লিখিম delta 5 raised to power x যেহেতু আমি জানো যে delta fx equal to f of x plus h minus fx হয় গতিকে delta 5 raised to power x আমি লিখিম 5 raised to power x plus 1 minus 5 raised to power x ইয়াত যেহেতু h equal to 1 দি থোৱা আছে গতিকে আমি ইয়াত h ৰ সলনি লিখিছো 1 ওকে এতিয়া এয়াই হৈছে আমাৰ ফাৰ্স্ট ডিফাৰেন্স আৰু এই ফাৰ্স্ট ডিফাৰেন্সত যদি আমি x equal to 2 পুট কৰো তেতিয়া আমি পাব লাগে 100 তেনে হাত চেক কৰো 100 পাউণ্ড নাপাও এতিয়া আমি x equal to 2 পুট কৰিব লাগে এই এক্সপ্ৰেছনটো গতিকে ডেল্টা f of 2 equal to আমি লিখিব পাৰো 5 raised to power x অথাই লিখিম 2 গতিকে 5 raised to power 2 plus 1 minus 5 square এটা 5 raised to power 2 plus 1 মানে আছে 5 raised to power 3 তাৰমানে 5 কিউব তাৰমানে পাম 125 আৰু 5 স্কয়াৰ মানে আছে 25 এটা 125 minus 25 গনে পাম 100 তো গতিকে আমাক দি থোৱা স্টেটমেন্টটো ভেৰিফাই হৈ গল ৰাইট এতিয়া আমি ডিসকাস কৰিম এক্সাম্পল নম্বৰ 5 আৰু এক্সাম্পল 5 ত আমাক ইভালুৱেট কৰিবলৈ কোৱা হৈছে ডেল্টা raised to power n e raised to power ax plus b যত আমাক ইন্টাৰভেল ডিফাৰেন্সিং h equal to 1 লবলৈ কোৱা হৈছে ৰাইট delta raised to power n e raised to power ax plus b আমি লিখিব পাৰো এইদৰে হেয়া হৈছে delta raised to power n minus 1 into delta e raised to power ax plus b right second step আমি লিখিব পাৰো delta raised to power n minus 1 into delta e raised to power ax into e raised to power b okay third step আমি লিখিম যে e raised to power b delta raised to power n minus 1 into delta e raised to power ax ইয়াত e raised to power b বাহিৰলৈ একানে গুছি আহিলে কাৰণ e raised to power b কনস্ট্যান্ট হয় আৰু ইয়াত আমি এটা প্ৰপাৰ্টি ইউজ কৰিলো সেই প্ৰপাৰ্টিটো হৈছে delta cfx is equal to c delta fx যেটো আমি ফাৰ্স্ট প্ৰপাৰ্টি ডিসকাস কৰিছিলো সেই প্ৰপাৰ্টি আমি ইয়াত এপ্লাই কৰিলো ৰাইট এতিয়া যেহেতু delta fx is equal to f of x plus h minus fx হয় গতিকে delta e raised to power ax হক ইয়াৰ নেক্সট ষ্টেপ আমি লিখিব পাৰো e raised to power a times x plus 1 minus e raised to power ax ইয়াত h equal to 1 লিখা হৈছে কিয়নো আমাক দিটো আছে ইন্টাৰভেল ডিফাৰেন্সিং h equal to 1 ৰাইট এতিয়া e raised to power a times x plus 1 হক যদি আমি সিম্পলিফাই কৰো তেতিয়াহলে নেক্সট ষ্টেপ আমি লিখিব পাৰো e raised to power b delta raised to power n minus 1 e raised to power ax plus a minus e raised to power ax এতিয়া e raised to power ax plus a আমি ইয়াৰ নেক্সট ষ্টেপ লিখিম e raised to power x into e raised to power a বাকিখিনি যেনেকৈ আছে আমি তেনেকৈ ৰাখি থম ৰাইট আমি ইচ্ছা কৰিলে ষ্টেপবিলাক স্কিপো কৰিব পাৰো মই জাস্ট তোমালোকক বুজাবৰ কাৰণেহে ষ্টেপবিলাক কৈ দেখাইছো ইয়াত যেহেতু e raised to power ax এটা কমন টাৰ্ম হয় গতিকে e raised to power x যদি আমি কমন লওঁ তেন্তে আমি নেক্সট ষ্টেপত লিখিম e raised to power a minus 1 into e raised to power ax ৰাইট তা এগেইন আমি দেখি আছো যে e raised to power a minus 1 টা কনস্ট্যান্ট হয় গতিকে হিউ ডেল্টা বাহিৰলৈ গুছি আহিব তেন্তে নেক্সট ষ্টেপত আমি লিখিম এইদৰে e raised to power b e raised to power a minus 1 যেহেতু ই কনস্ট্যান্ট বাহিৰলৈ গুছি আহিলে delta raised to power n minus 1 e raised to power ax right
এতিয়া ডেল্টা ৰেজ টু পাৱাৰ n minus 1ক আমি নেক্সট ষ্টেপত লিখিব পাৰোঁ ডেল্টা ৰেজ টু পাৱাৰ n minus 2 ইনটু ডেল্টা বুলি ওকে এতিয়া ডেল্টা ই ৰেজ টু পাৱাৰ ax-ক আমি অলৰেডি সিম্পলিফাই কৰি ৰাখিছোঁ ৰাইট আৰু সিম্পলিফাই কৰি আমি পাইছিলোঁ যে ই ৰেজ টু পাৱাৰ a minus 1 ইনটু a ৰেজ টু পাৱাৰ ax ওকে আমি সেই এক্সপ্ৰেছনটোকে ইয়াত যেহেতু বাই বাই নকৰোঁ গতিকে আমি এই ফাইনেল যোনটো এক্সপ্ৰেছন পাইছিলোঁ তাকে আমি ইয়াত লিখিম নেক্সট ষ্টেপত আৰু লিখিলে মানে ডেল্টা ই ৰেজ টু পাৱাৰ ax-ক যদি আমি লিখোঁ সেই টাৰ্মটো তেতিয়া আমি পাম a ৰেজ টু পাৱাৰ b a ৰেজ টু পাৱাৰ a minus 1 ডেল্টা ৰেজ টু পাৱাৰ n minus 2 ইনটু a ৰেজ টু পাৱাৰ a minus 1 ইনটু a ৰেজ টু পাৱাৰ ax এণ্ড এগেইন ই ৰেজ টু পাৱাৰ a minus 1 যিহেতু কনষ্টেণ্ট হয় গতিকে সি ডেল্টা ভেলু গুচি আহিব আৰু ডেল্টা ভেলু যোৱাৰ পাছত অলৰেডি থকা ই ৰেজ টু পাৱাৰ a minus 1 লগত সি মাল্টিপ্লাই হ'ব আৰু মাল্টিপ্লাই হৈ সি আমাক দিব ই ৰেজ টু পাৱাৰ a minus 1 হোল স্কুৱেৰ ৰাইট এতিয়া এই দুটা টাৰ্ম ভালকৈ মন কৰা কাৰণ এই দুটা টাৰ্মৰ ওপৰত বেছ কৰি আমি লাষ্ট টাৰ্মটো আমি লিখিব পাৰিম ৰাইট যেহেতু আমাৰ পসিবল নহয় যে ডেল্টা ৰেজ টু পাৱাৰ আপ টু nth অৰ্ডাৰ ডিফাৰেন্সলৈকে আমি তাক সলভ কৰিব পাৰোঁ গতিকে আমি এই দুটা টাৰ্মৰ ওপৰত বেছ কৰি আমি লাষ্ট টাৰ্মটো লিখিবলৈ চেষ্টা কৰিম কিয়নো ইয়াত n ডিফাইন নহয় গতিকে আমি এই দুটা এক্সপ্ৰেছন কম্পেয়াৰ কৰিব লাগিব তেন্তে আহা কম্পেয়াৰ কৰোঁ যেহেতু ই ৰেজ টু পাৱাৰ b আৰু ই ৰেজ টু পাৱাৰ ax দুটা এক্সপ্ৰেছনতে আমি দেখি আছোঁ গতিকে কম্পেয়াৰ কৰোঁতে আমি ইহঁতক ইনভলভ নকৰোঁ কিন্তু বাকীকেইটা টাৰ্মে আমাক হেল্প কৰিব লাষ্ট টাৰ্মটো লিখিবৰ কাৰণে ইয়াত তোমালোকে মন কৰিছা যে ফাৰ্ষ্ট ডিফাৰেন্স কৰাৰ পাছত ইয়াত 1 আহে ৰাইট আৰু ছেকেণ্ড ডিফাৰেন্স কৰাৰ পাছত ইয়াত 2 আহে ওকে ঠিক তেনেকৈ যদি আমি এনে ডিফাৰেন্স কৰিম তেতিয়া আমি পাম ই ৰেজ টু পাৱাৰ b ই ৰেজ টু পাৱাৰ a minus 1 ৰেজ টু পাৱাৰ n ডেল্টা ৰেজ টু পাৱাৰ n minus n ই ৰেজ টু পাৱাৰ ax ৰাইট ডেল্টা ৰেজ টু পাৱাৰ n minus n যিটো আমাক দিব 0 আৰু যিটো আমি জানো যে ডেল্টা ৰেজ টু পাৱাৰ 0 ইকুৱেল টু হয় 1 গতিকে আমি নেক্সট ষ্টেপত পাম ই ৰেজ টু পাৱাৰ b ইনটু ই ৰেজ টু পাৱাৰ a minus 1 ৰেজ টু পাৱাৰ n ই ৰেজ টু পাৱাৰ ax আৰু এয়াই হৈ যাব ডেল্টা ৰেজ টু পাৱাৰ n ই ৰেজ টু পাৱাৰ ax প্লাছ b ৰ আনসাৰ ৰাইট আমি এই লেকচাৰটো ডিসকাস কৰিলোঁ ডেল্টা আৰু ইৰ কিছুমান বেসিক প্ৰপাৰ্টি আৰু লগতে সিহঁতৰ ৰিলেশ্যন আৰু প্ৰপাৰ্টি ইউজ কৰি কিছুমান প্ৰব্লেম সলভ কৰিলোঁ গতিকে আমি আকৌ লগ হ'ম ইয়াৰ পাছৰ লেকচাৰত অৰ্থাৎ লেকচাৰ নম্বৰ 5ত টিল দেন কিপ লাৰ্নিং থেংক ইউ